গুড মৰ্ণিং, মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই ব্ৰাছ কৰাভাৱে ব্লগটো ষ্টাৰ্ট কৰিছোঁ, মানে ৰাতিপুৱা হৈ আছে, এতিয়া ৰাতিপুৱা 7 মান হৈছে, অলপ আগতে উঠিলোঁ। আৰু কাইলৈ আছে এটা বিশেষ দিন, আৰু কাইলৈৰ পৰা আছে দিৱালী আৰম্ভ। তাকে ভাবিলোঁ আজিৰ পৰাই মোৰ ব্লগটো ষ্টাৰ্ট কৰোঁ, কাৰণ আজি ঘৰ চাফা কৰিম, বহুতখিনি কাম কৰিম। আজি ভাবিলোঁ আজিৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। এয়া পুৱাৰ লাল চাহ। ৰাতিপুৱাৰ লাল চাহ কাপ খাই সঁচাকৈ বহুত এটা ভাল লাগে, দিনটোৰ কাৰণে মনটো মানে ফ্ৰেছ হৈ থাকে। আৰু এয়া মই চাহৰ লগত খাইছোঁ, এইফালে মিক্সাৰ আৰু এইফালে গুগলি বিস্কুট। তো এতিয়া চাহটো খাই লওঁ, তাৰপিছত লাগি যাম ঘৰ চাফা কৰাৰ যুদ্ধত। আমাৰ ঘৰটো দেখি আপোনালোকে নাহাঁহিব, কিন্তু দেই এইটো হ'ল গভৰ্ণমেণ্ট কোৱাৰ্টাৰ, বহুত পুৰণা হয়, কালাৰিং চালাৰিং একো কৰা নাই, নিজৰ ঘৰ বুলি এনেকৈ আছোঁ আৰু। হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আজি হ'ল নেক্সট ডে, আৰু এতিয়া মই পূজা ঘৰৰ পৰাই মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আৰু বতৰটো চাওক আজি কেনেকুৱা কৰিছে। আজি হ'ল কালী পূজা, আৰু এইফালে মই কলপুলি পুতি থৈছোঁ, কিন্তু চাকি জ্বলাব পাওঁ নে নাপাওঁ ভগৱানহে জানে। আৰু হাই এভৰিওৱান, সকলোকে দীপাৱলীৰ বহুত বহুত শুভেচ্ছা থাকিল। আৰু আজি হ'ল দিৱালী, আৰু লগতে হ'ল মোৰ আজি বিশেষ দিনটো। আৰু কালিৰ পৰা মই কৈ আছোঁ বিশেষ দিন বিশেষ দিন, কিন্তু মই মানে বিশেষ দিনটো কিনো সেইটোৱে কোৱা নাই। আজি হ'ল মোৰ জন্মদিন, 24 অক্টোবৰ। আজি দিনটোতে মই এই পৃথিৱী মানে আজি তাৰিখতে মই এই পৃথিৱীলৈ আহিছিলোঁ। তো এতিয়া গা পা ধুই চাকি বন্তি জ্বলাই ঘৰ দুৱাৰ চাফা কৰি চব আজৰি হৈ আৰু কলগছো লগালোঁ, মানে চাকি দিবৰ কাৰণে কলগছো পুতিলোঁ। আৰু বতৰটোহে যেনেকুৱা কৰিছে, আজি গধূলি চাকি দিয়া হ'বনে নহয় বাহিৰত মানে ভগৱানেহে জানে। আৰু গধূলি হ'লে গম পাম, এতিয়ালৈকেতো পুৰা বৰষুণ দি আছে। সেই উপলক্ষে আজি মানে একেবাৰে সৰু সুৰা এটা মানে পাৰ্টি আয়োজন কৰিছোঁ। বেছি মানুহ মতা নাই, সেই লগৰ দুই এজনী আহিব, মানুহজনৰো দুই এজন লগৰ আহিব। তেওঁলোকে অকল মানে চাহৰ পাৰ্টি, সৰু সৰুকৈ কেক এটা মানে মানুহজনে অৰ্ডাৰ কৰিছে মোৰ কাৰণে, আৰু কেকটো কাটিম, তাৰপিছতে আৰু চাহ এটা খাম। তেনেকৈ আৰু বেলেগকৈ ডাঙৰকৈ আৰু পাৰ্টি চাৰ্টি আয়োজন কৰা নাই, কাৰণ দিৱালী পৰিছে, দিৱালীটো মানে এনজয় কৰিব লাগিব বাহিৰত, অকল যদি ভিতৰতে মানে এনজয় কৰি কৰি থাকোঁ ভাল নালাগিব সেইকাৰণে। আৰু এইফালে আছে আমাৰ লগত এজন ছিংগাৰ, এজন ধুনীয়া ছিংগাৰ এজন আছে, বৰ ধুনীয়া গান গায়। গাই দে এটাকে, মোৰ বাৰ্থডে বুলি গাই দে, আকৌ এটাকে ধুনীয়া গাই দে না প্লিজ, মোৰ বাৰ্থডে বুলি গাবলৈ কৈছোঁ, গান এটা ধুনীয়াকৈ গাই দে আকৌ। সেইটো ধুনীয়াকৈ গাই দে। কোনটো এয়া লক্ষ্যজ্যোতি শইকীয়া, ধুনীয়াকৈ গান এটা গাব মোৰ বাৰ্থডে উপলক্ষে। আৰু মারিবা
yes, amar loikho jitor gantu huni kenuka pale, jodi bhal pale apnaloke akibat koribo hi mane dhuniya ke agbahi jabo pare aru etia gano school goi asano ha aru ei hol krishna bar mu logot thaka ani tai mu logot thaka krishna bar hol korutu lora aru dhuniya iar hurtu hosake bahut dhuniya hoy aru apnaloke akibat koribo agbahi jabo karone aru share koribo no video tu hoy na share koribo aru logote subscribe koribo like koribo comment koribo kenuka pale লক্ষ্যজিতৰ গানটো শুনি তো একেবাৰে তেনে হলে এতিয়াৰ মই ভিডিও বনাই না থাকো একেবাৰে গঠলি আপোনালোকক লগ পাই আছো কেক কটাৰ সময় সাকি বন্দি জলোৱাৰ সময় হয় নাই মুখখন দেখাকো सुनते हैं जब प्यार हो तो दिए जल उठते हैं तन में मन में और नयन में दिए जल उठते हैं आजा पिया आजा पिया आजा हो आजा पिया आजा तेरे ही लिए जलते दिए हैप्पी दिवाली गुआ हैप्पी दिवाली আমার কলোনির পরিবেশটো দেখাই দিছো কিমান ধুনিয়া লাগিছে আজি সারি ফালে জাক জমকটা লাইটৰ একদম কৈছো নহয় কেনেকুৱা এটা ভাল লাগিছে सुनते हैं जब प्यार हो तो दिए जल उठते हैं আজি আমাৰ ঘৰখন বাহিৰৰ ভিতৰলৈকে আপোনালোকক লৈ গৈ আছো বাহিৰৰ ভিতৰলৈকে পুৰা জিকমিকাই আছে চাই থাকক ভিডিঅটো আৰু এইফালে সোমাই গৈছো ভিতৰলৈ আৰু এইফালে লাইট ইফালে লাইট এটা ভিতৰৰ পৰিৱেশ দেখাইছো এইফালে ডাইনিং টেবুলত কেক মানে হাজু কৰি থৈছো কাটিবৰ কাৰণে আৰু এইফালে ধুনীয়াকৈ চাকি বন্তি জ্বলাই থৈছো আৰু এইফালে কেকটো দেখিছেনে ইমান ধুনীয়া কেকটো মানে আনোতে বেয়া হ'ল আজি বতৰটো বেয়া যে স্কুটিত আনিলে ততাতে সেইকাৰণে মানে কেকটো ইফালে পিছল খাই কিনে ইফালে হেৰি হৈ গ'ল বেয়া হৈ গ'ল অলপ অৰ্থাৎ একো নাই ডাৱৰীয়া বতৰ নহয় জানো এইটো যে মৰমত আনি দিছে মানুহজনে সেইটোতে মই বহুত সুখী আৰু এয়া মই কাটিবৰ কাৰণে সাজু কৰি থৈছোঁ এতিয়া মানে কৃষ্ণা বাহঁত আহিলে আৰু লগৰজনী আহিব সিহঁতে আহিলে মানে কেকটো কাটিম আনিলে আনিলে আৰু ডাইনিং টেবুল খচ খচত কিমান ধুনীয়া পোহৰে মানে সজাই তোলা হ'ল এয়া কেকটো ধুনীয়াকৈ সাজু কৰি থোৱা হৈছে আৰু এতিয়া মই কাটিম কেকটো আৰু এইটো হ'ল মোৰ কেকটো বাৰ্থডে কেক হেপি বাৰ্থডে আজি বাৰ্থডে আলহী আৰু আহিব আৰু এই লগৰ এজনী আছে সি তাৰ হাজবেণ্ড আহিব আৰু আহিলে দুই এজন আলহী আহিছিলে গ'ল
Sebagai dekat pun nongol nih, video kau boleh pahoy deh kilo, mana kek kuah sadia, ini mana heboh deh aku deh. Sudah. Masih. Ya, nong lagi sungguh. Ya, mie jadi kisah dek kek sek lagi ya, saya itu nih pura kek lagale. Aro mie sarta khalu, aro etia, ini bohia su tinjau ya, ada Maria su. Mana aro, imane aro aji party boleh imane di luar. Oke, ya bang. Oh, mangko, mangko, mangko kasih. Ya, mangko. Mangkok kasih. Tuh enek ya aru. Tuh enek ya aru. Aji din tu gol aru deh. Diwali Diwali pujar pura. Diwali pujar pura. Aku birthday lagi mana enek ya gol aru. Akibat kuri bapun lagi u. Jate. Oh habu sulit dalor aru dalor tak. Anu anu anu. Kopi satu jate. Dan dunia kita kiba paru. Mana apa lagi boleh akibat kuri bapun. Semua di dia. Thank you. Dia semua dia. Wah, beda. Ah. Ya, tonat ya. Tuh, man guys, kali pun hasil ke video tu. Mana hasil? Hai. Hai. Kali pun hasil ke video tu. Mana hasil? Apa kau siapa lagi mau video tu? Saya bahal papa. Aduh, ziman kini pahilu video kau boleh sesta kau ilu. Tene jadi bahal pahil video tu. Tene hal eh. Oi, like kau ibu no. Like kau ibu. Share kau ibu. Comment koribo, subscribe koribo. Oh, aku lupa ya soalnya hal lain mau ada nonton video kita aja loh. Bye bye, bye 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 bye.